Guys, আপোনালোকক সকলোকে আকান অফিচিয়েল ইউটিউব চেনেলটো ৰৈনাইটিভ ভিডিঅ'লৈ পুনৰ স্বাগতম জনাইছোঁ। চ' গাইজ আজি যেনেকৈ দেওবাৰ হয়, কাপোৰ চাপোৰ ধোৱাত ৱাশ্বিং মেচিনজনীয়ে মানে ব্যস্ত আছোঁ। আৰু এয়া দেখিছে আজি আমাৰ মানুহজন আকৌ নতুনকৈ বিয়া পাতিছে দেই। ধুনীয়া গামোচা লগাই লৈছে। তাৰপৰা মোৰ লোকেল ৱাশ্বিং মেচিনটো আপোনালোকক দেখাম অলপ পাছত। মুখ চুখ ধোৱা নাই আজি। 10টা কেইটা বাজিলে জানো, 10টা 11মান বাজিলে চাগে। শুই থাকিলোঁ আৰু অলপ পাছত লাইফত যাম, আপোনালোক আহিব ছবি। বাই বাই গাইজ। কাঁহী বাতি লৈ আনিব দিছে। মই কি বুলি কয়, কাপোৰ ধুই হাতখনে শুকোৱা নাই, ধোৱা নাই বাৰু দেই, তিয়াই থৈ আহিছোঁ ধুমহি। কাঁহী বাতি লৈ যাব দিছে। সেয়া মোৰ হাজবেণ্ডৰ নতুন ৰূপ। পিনে কাঁহী বাতি কি কয়, কাপোৰ তিয়াই থৈছে এইফালে। আৰু এয়া কাঁহী বাতি বেছি নাই বাৰু, আৰু ব্ৰাছ কৰোঁ। আৰু এয়াই হৈছে লোকেল ৱাশ্বিং মেচিন। দেখিছে আপোনালোকে, এয়া দেখি পাইছে। লোকেল ৱাশ্বিং মেচিনে লোকেল মেচিনত কাপোৰ ধুই আছে। মানুহজন ভিডিঅ' বনাই আছে দেই। কাপোৰ এবাল্টিং ধুলোঁ, মানুহজনো সহায় কৰি দিলে। দেখিছে আপোনালোকলৈ ভিডিঅ' বনাইছোঁ সেই হয়, কিন্তু মই স্পন নিপিন্ধাকৈ গুচি আহিলোঁ পিছপিনে লয়। সেইটো কাৰণে আকৌ স্পনটো পিন্ধি লৈছোঁ। মানুহজন পিছপিনে আছে। বেছি মোবাইল চাই থাকিলে গালিহে খাম, সেইটো কাৰণে। চ' মানুহজনকো কেলৈ বেয়া পাব দিম ন। মোৰ বেচেৰাটো কামত ব্যস্ত। দুয়োটাই মিলিজুলি কামত লাগি যাম আৰু। এইপিনে চাই দিয়া, এপাক চাই দিয়া না, এইফালে কিবা এটা কৈ দিয়া, ক্লাছ কৰিছে। ৰ'দ ইমান ডাঙৰ ৰ'দ দিছে ন। যিহেতু মোৰ হাৰ্ডি চাৰ্ডি ওলাই গৈছে, তাৰ চিন্তা হৈ গৈছে বেচেৰাটো। মানুহজনী পিটিকে স্বৰ্গলৈ যাবনে নৰকলৈ যাবনে সেই বুলি ভাবি আছে। গুচি যাবই নি আকৌ সেই বুলি ভাবি আছে। সেইটো কাৰণে সিও অলপমান সহায় কৰি দিছে আৰু মই এতিয়া অলপ লাগি যাওঁ। এইপিনে মানুহজন ডাঙৰ কৰিছে। কাপোৰ এইখিনি আমাৰ এয়া, আৰু বাল্টিংটো পিছপিনে থৈ আহোঁগৈ। আমাৰ ৰুমটো এয়া, মানুহজন সোমাই গৈছে। ৰ'দ কেনেকৈ দিছে দেখিছে গাইজ। টিকা ফটা ৰ'দ দিছে। ধুই আহি আমি এতিয়া যাওঁ চব্জি গেটলৈ, য'ত নেকি শাক পাচলি বজাৰ কৰিবলৈ। নহয়নে বাৰু? হয় বুলি কৈ দিয়া আকৌ। কৈছোঁ যেতিয়া আকৌ মই ক'ব লাগে নহয়। এইপিনে আমি দুটা এতিয়া বজাৰ কৰিবলৈ যাওঁ, শাক পাচলি বজাৰ। শাক নাই, দালি চালি সেনেকৈ কিবা কিবি আনিম যি আছে। তাকে ওলাই আহিছোঁ অলপমান, মুকলি বতাহ লৈছোঁ, ঠাণ্ডা ঠাণ্ডা লাগিছে। আহি আছোঁ দেই, ট্ৰেইন আপোনালোকৰ ট্ৰেইন দেখাবৰ কাৰণে ভিডিঅ' ফটো কৰিছোঁ। আহি আছে মানুহ গৈছে, মানুহ চাইছে। কিমান যে ধুনীয়া হৈ আছে দেই, ৰ'দি আছে যে। এইয়া ট্ৰেইনৰ শ্ৰীপা এই সৰু ৰাস্তাইদি ইফালে এয়া মেইন ৰোড দেখিছে। যিহে মানে কি কয়, শুকান গেলা এইফালে আমি মেইন ৰোডত আহি গ'লোঁ। এয়া দেখিছে, এইটো আগৰ ৰাস্তাটোৱেদি মানে
গৈছোঁ আমি তাৰপৰা এতিয়া সেই ব্ৰিজখনৰ তলতে বজাৰ বহে তাতে আমি যাম আজি আমিন গাঁৱত বজাৰ আছে আমি নাই যোৱা য'ত নেকি ওচৰতে সেইবিলাক সৰু সুৰা সামগ্ৰী পোৱা যায় ইমান ডাঙৰ বস্তু নলওঁ আমি সেইটো কাৰণে এয়া আগতে এইটো মেইন ৰোড আছিলে য'ত নেকি এইটো বেয়া হৈ গ'ল কাৰণে সেইটো চাইডে দিয়া হৈছে সেই ব্ৰিজখনৰ ওপৰত গাড়ী গৈ আছে দেখিছে নহয় কৰি এয়া বজাৰ আৰু এই হাজবেণ্ডে লৈছে এয়া বজাৰ কৰি এতিয়া ৰুমলৈ গৈ আছোঁ যদি আজিৰ ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই কিন্তু আকৌ নেক্সট ভিডিঅ'ত লগ পাম গাইজ বাই বাই